অসমৰ প্ৰথমটো মানৱ মল নিষ্কাশন প্ৰকল্প নিৰ্মাণ তিতাবৰ পৌৰসভাত নিৰ্মাণ কৰা হৈছে বিশেষ প্ৰকল্পটো এখন অত্যাধুনিক উদ্যান সদৃশ ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰা হৈছে স্বত্বাধিকাৰ সামিৰ সামাদ জাবিদ হুইকাই নিৰ্মাণ কৰিছে ডাম্পিং গ্ৰাউণ্ড পৰিকল্পনা তিতাবৰ বকুবাধিপতি ৰাজক চক্ৰ বিষয়া কাৰ্যবাহী দণ্ডাধিকাৰ মলসম শোধন কৰি প্ৰস্তুত কৰা হ'ব উন্নত মানৰ সাৰ অত্যাধুনিক মেচিনে প্ৰতিদিনে শোধন কৰিব 10,000 লিটাৰ মল এবাৰ ব্যৱহৃত প্লাষ্টিক ৰিচাইকেল কৰি নিৰ্মাণ কৰিব অন্য সামগ্ৰী ডাম্পিং গ্ৰাউণ্ডে দূৰ কৰিব তিতাবৰ বাসীৰ জাবৰ সমস্যা মানৱ মলমূত্ৰ নিষ্কাশন যিটো যন্ত্ৰৰ যোগেদি আমি তিতাবৰ নগৰক শৌচাগাৰসমূহৰ পৰা সকলো অৱশিষ্ট নি পেলাই আমি য'ত এই মলমূত্ৰখিনি জমা কৰিমগৈ বা পৰিশোধন কৰিম সেইটোৱেই হ'ল আমাৰ ডাম্পিং গ্ৰাউণ্ডত এটা উল্লেখযোগ্য পদক্ষেপ বুলি আমি প্ৰথমে বিবেচনা কৰিছোঁ। তিতাবৰ নগৰখনৰ সকলোবিলাক শৌচাগাৰ আমি খুব সোনকালে 15 দিনৰ পিছৰ পৰাই আমি পৰিষ্কাৰকৰণৰ কামত লাগিম, যাৰ যোগেদি তিতাবৰ নগৰখনে এটা স্বচ্ছতাৰ ওপৰত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।